স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিওলে আজি সোমবাৰ হয় আৰু এতিয়া 7টা বাজিছে মই ভিডিওটো এতিয়া পৰা আৰম্ভ কৰি দিছো কাৰণ এইকেইদিন ভিডিও আৰম্ভ কৰিব পৰাই নাই গৰমটো বহুত বেছি পৰিছে আৰু আজি বৰষুণ দিছে অলপল হে ভাবিলো ভিডিওটো আজি আৰম্ভ কৰি দিও কাৰণ দিনটো সাগে ঠাণ্ডাই হ'ব আৰু গৰম হলে আসলে কি হয় ভিডিওটো আৰম্ভ কৰিবই নোৱাৰো ভাল নালাগে কিবা আৰু আজি দিনটো কিছু কিছু অংশ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলো আপোনালোকে সম্পূৰ্ণ ভিডিও চাই থাকিব ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব কেনেকুৱা পালে আৰু চেনেলটো যদি নতুন কৰি হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব মই আজি এইকণতে ভিডিঅ'টো আৰম্ভ কৰিলোঁ এইকণ জেগা আচলতে কি হয় মই ৰাতিপুৱা শুই উঠি সদায় এইকণতে বহুত ভাল লাগে কিবা ভাবিলোঁ আজি এইকণৰ পৰা আৰম্ভ কৰি দিওঁ ভিডিঅ'টো আৰু এইফালে অলপ অলপ বৰষুণ দিছে কিন্তু আপোনালোকে ধৰিব নোৱাৰিব চাগে There's not much to do when all I can is thinking about you. Not doing well, don't know where you are, cause you're not here. It's been way too long. If I could lay down beside you, I would. When nothing really matters, that's all I want. That horrible, isn't it? হৰালে চাওঁ চাওঁ দাঁত চাওঁ আগে দে দাঁত হৰুৱালে এইফালে আমাৰ ল'ৰা দাঁত হৰুৱালে আজি এই খহি আছে বিষাব চাওঁ দাঁত হোৱাতে দুখ পাইছিলে নাই পোৱা নি বেজী দিছিলে নেকি দাঁত সৰুৱালে আজি ৰাতিপুৱা 6:30তে গ'ল আৰু 11টা বজাত আহিছে কাৰণ এতিয়া লকডাউন কাৰণে মানে 7টাৰ পৰা 11টালৈকে খোলা থাকে দাঁতৰ ডাক্তৰৰ চেম্বাৰ আৰু ইয়াক আজি সৰুৱাই নিলেগৈ খোলা হৈ গ'ল আৰু ল'ৰাটো আজিৰ পৰা খোলা হয় নে মৰিয়নীৰ পৰা আহোঁতে হাজবেণ্ডে মাছ লৈ আহিছিলে এয়া মাছ লৈ আহিছিলে আজি মাছটো বনাম অলপ বেলেগ ধৰণে মানে বইল ফিছ বনাম বুলি ভাবিছোঁ আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আৰু কিন্তু খায়ো পোৱা নাছিলোঁ আৰু বনায়ো পোৱা নাছিলোঁ এই ৰেচিপিটো শুনি আছিলোঁ খাবলৈ ভাল হয় বনাই খাবচোন এনেকৈ মানে মোক ভাগিনহঁতেও কৈ থাকে কিন্তু মই বনাই খোৱা নাছিলোঁ কিন্তু আজি ভয় লাগি আছে ঘৰৰ মানুহে কেনেকুৱা পায় বনালে মানে মই নিজেও খাই পোৱা নাই আচলতে সেইটো কাৰণে আজি ট্ৰাই কৰিম আপোনালোকৰ আগতো শ্বেয়াৰ কৰিম ভাল হ'লেও শ্বেয়াৰ কৰিম বেয়া হ'লেও শ্বেয়াৰ কৰিম খাই ভাল পালেও আপোনালোকৰ আগত দেখাম তেন্তে ভিডিঅ'টো চাই থাকিবচোন বাৰু আজি কেনেধৰণেও বনাওঁ ভাল হয়নে বেয়া হয় বইল মাছটো বনাবলৈ মই মাছ এয়া 5 পিচ লৈছোঁ এয়া মাছটো ফ্ৰেছ হ'লে ভাল হয় আৰু এয়া চব আৰু মাছৰ যদি এনেকুৱা তেল থাকে তেতিয়া ভাল হয় খাবলৈ এতিয়া মাছৰ বইলৰ লগত দিবলৈ এয়া মই 2টা ডাঙৰ চাইজৰ আলু টুকুৰা টুকুৰা কাটি লৈছোঁ আপোনালোকে আলুটো নিদিবও পাৰে আৰু 2টা মিডিয়াম চাইজৰ পিঁয়াজ এনেকৈ কাটি লৈছোঁ কেইফুটামান নহৰু লৈছোঁ আৰু এডোখৰ আদা লৈছোঁ 4টা কেঁচা জলকীয়া লৈছোঁ কেঁচা জলকীয়া 4টা দিম নে নাজানো আৰু এই 2টা বিলাহী লৈছোঁ আৰু এচামুচ খৰিচা লৈছোঁ টেঙা খৰিচাটো আৰু এচামুচ লৈছোঁ জালুকৰ গুড়ি এতিয়া মই নহৰু আৰু আদাখিনি খুন্দনাত খুন্দি ল'ম এতিয়া ধুনীয়াকৈ খুন্দি ল'ম পূৰা মিহি কৰিব নালাগে ক্ৰাছ কৰিলেই হ'ব অলপ অলপ টুকুৰা টুকুৰ হৈ থাকিলে এই বইলৰ আঞ্জাখনত খাই ভাল লাগিব আৰু এইডোখৰ আদা মই এনেদৰে কাটি ল'ম পিচিবলৈ এতিয়া আমি মাছখিনি মেৰিনেট কৰি ল'ম আৰু ইয়াত মই দিছোঁ নিমখ আৰু দি দিম এতিয়া এই এচামুচ কেঁচা খৰিচা এচামুচ দি দিম এয়া জালুক আৰু এয়া নহৰু আৰু আদা এয়া মই খুন্দনাত এয়া চাওকচোন এয়া টুকুৰা টুকুৰকৈ এয়া পূৰা মিহি কৰি লোৱা নাই টুকুৰা টুকুৰ কৰি লৈছোঁ আৰু এতিয়া ইয়াত মই দি দিম এইখিনি যিমানখিনি দাম দি দিছোঁ নহৰু আৰু আদাৰ পৰিমাণটো অলপ বেছি হ'লে ভাল লাগে ইয়াত আৰু ইয়াত দি দিম অকণমান এতিয়া কেঁচা তেল
আৰু এইখিনি এতিয়া আমি ধুনিয়াকে হানি লম মানে মেৰিনেট কৰি কমেও আধা ঘণ্টা মান থৈ দিম এতিয়া ভাল লাগে খাই আৰু লগা লগো বনাব পাৰে কিন্তু মেৰিনেট কৰি থলে ইয়াৰ টেষ্টটো অলপ বেলেগ হয় আৰু এতিয়া ইয়া আধা ঘণ্টা কাৰণে এনেকে ঢাকি থৈ দিম আৰু এতিয়া মই দুটা বিলাহি চপাৰত চপ কৰি লম কাটি পেলাই এয়া দুটা বিলাহি চপাৰত চপ কৰি ললো বেছি মিহি কৰা নাই অলপ টুকুৰা টুকুৰকৈ ৰাখিছোঁ এতিয়া কেৰাহীখন গৰম হৈ গ'ল আৰু আমি এতিয়া পানী এড কৰিম পানী অলপ সৰহকৈ দিলে ভাল হয় কাৰণ সিজি সিজি পিছত নাইকিয়া হৈ যাবগৈ সেইবাবে পানী আকৌ দুবাৰ তিনিবাৰ দিলে ৰেচিপিটোৰ টেষ্টটো নাইকিয়া হৈ যাব আৰু ইয়াত মই আৰু অলপ পানী দিমহে আৰু এতিয়া ইয়াত মই আলুখিনি দি দিম আলুখিনি 75% মান সিজিব লাগিব তাৰপিছতে বেলেগ মাছ দিম আৰু ইয়াত এতিয়া পিঁয়াজখিনি দি দিম আৰু জলকীয়া চাৰিটা দি দিছোঁ মই বিলাহী এতিয়া ইউজ নকৰোঁ ইয়াত কাৰণ বিলাহীটো টেঙা যে সেইবাবে আলুটো নিসিজা হৈ যাব সেইকাৰণে এতিয়া এইখিনি মই আৰু অলপ নিমখ দি পেলাই সিজিবলৈ দিম ইয়াত নিমখ দি দিছোঁ ঢাকি দিম এতিয়া সিজিবলৈ এয়া আলু আলু এয়া সিজিছে 75% মানে হেতাখন এনেকৈ লগালত ভাগি গৈছে আৰু এয়া এতিয়াই মই দি দিম বিলাহীখিনি এয়া বিলাহীখিনি দি দিম ইয়াত আৰু এতিয়া অলপ আকৌ ঢাকি দিম এয়া প্ৰায় বিলাহীখিনিও সিজি গৈছে আৰু এতিয়া এইটো সময়তে মই মাছখিনি ইয়াত এড কৰি দিম এয়া মই আধা ঘণ্টাৰ বাবে মেৰিনেট কৰি থৈছিলোঁ আৰু এতিয়া মই এয়া মাছখিনি দি দিম এতিয়া আমি অকণমান লৰাই দিম এতিয়া আমি 15 মিনিটমানৰ কাৰণে সিজিবলৈ ঢাকি দিম মাছটো প্ৰায় ৰেডি হৈ গৈছে কিন্তু আলুখিনি মই অলপ ভাঙি দিম কাৰণ আলুখিনি ভাঙি দিলে জোলটো গ্ৰেভি হ'ব আৰু আপোনালোকে ভাঙি নিদিলে ইয়াত পিঠাগুড়িও এড কৰিব পাৰিব কিন্তু মই পিঠাগুড়ি নিদিওঁ সেইবাবে আলুখিনি ভাঙি দিম এয়া আলুখিনি মই ভাঙি আছোঁ এতিয়া আলুখিনি ভাঙি মই ইয়াত দি দিম আৰু এটা উতল আহিব লাগিব এইটো সময়তে মই নেমু চেপি দিম নেমুৰ ৰস অকণমান দি দিলে বেছি ভাল লাগে খাই ইয়াত বইল ফিছ হ'ব সময়ত এতিয়া এয়া দেখিছেনে মান ধনিয়া এই মান ধনিয়াখিনি আমি এতিয়া এনেদৰে দি দিম মিহিমিকৈ কুটি নিদিব এনেদৰে হাতেৰে মোহাৰি পেলাই দিব এতিয়া গোন্ধটো আৰু ধুনীয়া ওলায় খাবলৈ বহুত ভাল লাগে এতিয়া অকণমান ঢাক মাৰি দিম এয়া আমাৰ বইল ফিছ ৰেডি হৈ গ'ল এয়া চাওকচোন কিমান ধুনীয়া হৈছে কালাৰটোও ভাল হৈছে বাৰু বইল যেতিয়া মাছখন বগা হৈ থাকিব হালধি দিয়া নাই যেতিয়া আৰু এয়া মই এটা পাত্ৰলৈ কাঢ়ি দেখাই দিছোঁ এয়া চাওকচোন মাছখিনিও সিজি গৈছে খাবলৈও বহুত ধুনীয়া হৈছে আমাৰ বইল ফিছৰ ৰেচিপি ৰেডি হৈ গ'ল এয়া চাওক কালাৰটো কিমান ধুনীয়া হৈছে খাই পেলাই আপোনালোকক জনাই আছোঁ কেনেকুৱা হৈছে এয়া হৈছে দুপৰীয়াৰ থালিখন আৰু বইল মাছৰ ৰেচিপিৰ লগত অইন একো ভাল নালাগে
এতিয়া মই দেখিছেনে এয়া জুইতে মই ভাত বনাই আছো বহাই দিছো আৰু ভিডিওটো সম্পূৰ্ণকে চাব আজি ৰাতি খানা কি আছে তাক দেখাম অকমান ৰেচিপি শেয়ার নকৰো কিন্তু দেখাম অলপলপকে আপোনালোকে ভিডিওটো সম্পূৰ্ণকে চাই থাকিব জুইত কিয় বনাইছো জানে না ইমান গৰমত গেছৰ প্ৰবলেমৰ কাৰণে এইভাবে জুইত বনাবলগীয়া হৈছে চাই থাকিব আজি আমাৰ ৰাতিৰ খানাত আছে ঢেকিয়া হাকৰ লগত মাছৰ টেঙা জোল বনাম হেয়াই তাকে অকণমান দেখাই দিলোঁ আপোনালোকক আজি আমাৰ ৰাতিৰ খানাত ঢেকিয়া বিলাহীৰ মাছৰ জোল এনেদৰে বনাইছোঁ হেয়া আৰু এইফালে বনাইছোঁ ডাংকটি ভাজি হেয়াই আৰু আজি আমাৰ ৰাতিৰ খানা তাকে ভাবিলোঁ অলপ অলপ আপোনালোককো দেখাই দিওঁ ভাত পানী খাই আজৰি হৈ গ'ল আৰু আজি কাঁহী বাতি থৈছে আমাৰ ছোৱালীয়ে দেই কাঁহী বাতি থৈছে লগাই দিছোঁ অকণমান ভাগৰ লাগি যায়গৈ দিনটো কাম কৰি বোলো তই আজি ধু কাঁহী বাতি ভিডিঅ'টো আৰু কণ্টিনিউ নকৰোঁ এতিয়া পূৰা বৰষুণ দিছে আমাৰ ইয়াত ভিডিঅ'টো যদি চাই ভাল পালে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা পালে আৰু নতুনকৈ যদি চেনেলটোলৈ আহিছে তেন্তেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেন্তেহ'লে আজিলৈ আহোঁ বাই বাই গুড নাইট